লগত আজি এটা ৰেচিপি লৈছোঁ আপোনালোকৰ মাজলৈ। আৰু বহুত দিন হৈ গ'ল মই একদম ব্লগ ঢালাই নাই, আৰু আজি ভাবিলোঁ এটা ধুনীয়া এটা ৰেচিপি লৈছোঁ আপোনালোকৰ মাজলৈ। তো দেৰি নকৰি একেবাৰে ব্লগচোন পাকঘৰলৈ যাওঁ, আৰু আশা কৰিলোঁ সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাই। মাছ আৰু মই মাছখিনি ধুনীয়াকৈ বাছি ল'লোঁ, আৰু এয়া মাছৰ সৈতে আজি মই বনাম। এয়া হৈ গ'ল তিল, আৰু তিলৰ লগত বনাম। তো মই কেনেকৈ বনাম তিলৰ লগত, তো আপোনালোকে এয়া চাব। আৰু এইফালে হৈ গ'ল বিলাহী তিনিটা লৈছোঁ, আৰু আলু এটা ল'ম, এনেকৈ পিহনাত মই পিচি ল'ম আলুটো। আৰু এইফালে লৈছোঁ পিঁয়াজ দুটা আৰু নহৰু আদা, আৰু মছলা থাকিব। আৰু ব্লগখন চাই থাকিব মই তিলৰ লগত কেনেকৈ এই ৰেচিপিটো বনাওঁ, মাছৰ ৰেচিপি। বহুত দিন ব্লগ লৈ অহা নাছিলোঁ কাৰণ মোৰ গাটো একদম ঠিক নাছিলে, সেইটো কাৰণে আজিৰ পৰা অকণ ভাবিছোঁ আৰু ডেইলি মই ব্লগ ঢালিম। আৰু আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব, আৰু মই মাছে তিলে কেনেকৈ বনাম আগতো দেখাইছোঁ এটা ৰেচিপি, কাৰণ সেইটো আছিলে বেলেগ ধৰণে, আৰু এইবাৰ হ'ব বেলেগ ধৰণে বনাম। তো একেবাৰে ঘৰুৱা চব্জি হ'ব, তো ব্লগখন চাই থাকিব একেবাৰে দেৰি নকৰি, মই বনোৱাতহে লাগোঁ আৰু। আৰু প্ৰথমতে মই মাছ ফ্ৰাই কৰিম, আৰু তিলখিনি ভাজি ল'ম শুকান কেৰাহী এটাৰ লগত, দেৰি নকৰি ব্লগ বনাম। মই এইফালে গেছ জ্বলাই ল'লোঁ, আৰু এইফালে টাৱা পাতি দিলোঁ, আৰু মই এতিয়া ধুনীয়াকৈ ইয়াতে তিলখিনি প্ৰথমতে ভাজি ল'ম। তো ব্লগখন চাই থাকিব। তো তিলখিনি মই পূৰা ঢালি দিলোঁ, আৰু কেৰাহী গৰমো হৈ গ'ল, আৰু মই ধুনীয়াকৈ তিলখিনি ফুটি যোৱালৈ মই ভাজি ল'ম। তো এয়া মই ভাজি আছোঁ, এনেকৈ আপোনালোকে প্ৰথমতে তিলখিনি ভাজি ল'ব। তিলখিনি ভজাৰ পাছত মই ধুনীয়াকৈ তিলখিনি মিহিকৈ পিচি ল'ম, মিক্সিত বা খুন্দনাত পিচিলেও হয়, ধুনীয়াকৈ মই পিচি ল'ম। ব্লগচোন মই এইখিনি ভাজি লওঁ আৰু চাই থাকিব আপোনালোকে ভিডিঅ'। এইফালে মই কেৰাহী পাতি দিলোঁ, আৰু এইফালে হৈ গ'ল মোৰ তেল গৰম, আৰু মই এইফালে এয়া মই তিলখিনি ধুনীয়াকৈ ভাজি ল'লোঁ, আৰু মই এইফালে মাছখিনি, এই মাছ মই এতিয়া ধুনীয়াকৈ ইয়াতে ফ্ৰাই কৰি ল'ম। মই ধুনীয়াকৈ এতিয়া ফ্ৰাই কৰি ল'ম মাছখিনি। এয়া মই মাছ ফ্ৰাই কৰি আছোঁ, আৰু মাছখিনি ধুনীয়াকৈ মই ফ্ৰাই কৰি ল'ম, আৰু ব্লগখন চাই দিম। তো গাইছ মোৰ হৈ আছে মাছ ফ্ৰাই, আৰু মাছ ফ্ৰাই হোৱাখিনি হোৱাৰ পাছতে মই আপোনালোকক দেখাম মই তিলৰ লগত কেনেকৈ মাছ বনাম। তো আপোনালোকে একেবাৰে শেষলৈকে চাই থাকিব ভিডিঅ'টো। মই এইখিনি সকলো যোগাৰ কৰি ল'লোঁ, এইফালে লৈছোঁ মই আলু এটা পিচি ল'লোঁ পূৰা পিহনাত, আৰু এইফালে লৈছোঁ মই বিলাহী পিচি ল'লোঁ, আৰু এইফালে লৈছোঁ মই পিঁয়াজ জলকীয়া আৰু আদা নহৰু এনেকৈ লৈছোঁ, আৰু আপোনালোকে এনেকৈ ল'ব। আৰু ব্লগচোন মই কেনেকৈ বনাওঁ আপোনালোকে সম্পূৰ্ণ চাব, আৰু বহুত টেষ্টি। হাফ ফ্ৰাই কৰি থ'ম এইখিনি মাছ, আৰু এইখিনি মাছতে মই বনাম, আৰু বেছি মাছ লোৱা নাই যিহেতু আমাৰ ঘৰত ইমান মানুহ নাই, আৰু মই এনেকৈ লৈছোঁ, আৰু ইয়াৰ ওপৰতে মই ঢালি দিম এতিয়া দেখিছে এইখিনি প্ৰথমতে মই ঢালি দিম পিঁয়াজ, আৰু এনেকৈ দি দিম, এনেকৈ দি দিব আপোনালোকে, আৰু ইয়াতে দি দিম পিঁয়াজখিনিৰ ওপৰতে দি দিম মই আলু, যিহেতু আলুখিনি মই পিচি লৈছিলোঁ, এয়া পিহনাত পিচি লৈছিলোঁ, এনেকৈ ঢালি দিলোঁ। এয়া ঢালি দিলোঁ, আৰু এতিয়া মই ঢালি দিম জলকীয়া, ইয়াৰ ওপৰতে দি দিম, আৰু ঢালি দিম মই বিলাহীখিনি, ইয়াৰ ওপৰতে দি দিম, আৰু একেবাৰে এইখিনি মই নলৰাওঁ, একেবাৰে পাছত লৰাম সম্পূৰ্ণ, তাৰপৰা এনেকুৱাকৈ তাৰ কাষে কাষে এনেকুৱাকৈ দি দিম, আৰু ইয়াতে মই ঢালি দিম অকণ পাছত নিমখ হালধি আৰু আদা নহৰু ঢালিম, আৰু এনেকৈ এতিয়া অকণমান সিজাই থাকিম যিহেতু তাৰ ভাপতে সিজি থাকিবলৈ দিম। তো এইটো ৰেচিপি বহুত টেষ্টি লাগে খাবলৈ, আৰু আপোনালোকে বনাই খাব। এতিয়া মই ভাপতে অকণমান সিজাই থাকিম, সেনেকৈ বিলাহীখিনি আৰু যিখিনি মই দিলোঁ আপোনালোকে দেখিলে আলুৱে বিলাহীয়ে পিঁয়াজ জলকীয়া দিলোঁ, আৰু অকণমান এনেকৈ মাছখিনিৰ লগতে মই ভাপতে সিজাই ল'ব, তাৰপিছত অকণমান পানী ঢালি দিম, কুহুমীয়া গৰম পানী। মোৰ চক এয়া হৈ গৈছে, মই ভাপৰ পৰা অকণমান উতাৰিলোঁ যিহেতু মোৰ এতিয়া ভাপত ধুনীয়াকৈ সিজি গৈছে,
আৰু একেবাৰে ধুনীয়াকৈ চেণ্ট এটা ওলাই আহিছে। আৰু মই এতিয়া অকণমান ইয়াতে একো মই লৰোৱা নাই আৰু ইমান ধুনীয়াকৈ হৈ থাকিব, আপোনালোকে চাব। আৰু মই ইয়াতে দি দিম পানী, আৰু যিহেতু মানে বিলাহী হেৰি কৰা আছিলে, বিলাহী হেৰিটোতে মই কুহুমীয়া অকণমান গৰম পানী লৈ লৈছোঁ আৰু ইয়াতে মই ঢালি দিছোঁ। এবাতি ল'ম, বেছি নলওঁ। আৰু এইখিনি মই ধুনীয়াকৈ উতলিবলৈ দিম আৰু ইয়াতে ঢালি দিম মই এতিয়া আদা আৰু নহৰু ঢালি দিম। আদা নহৰু ঢালি দিম এনেকৈ গোটা গোটাকৈ দিব, আপোনালোকে থেতালি নিদিব আদাখিনি নহৰুখিনি। মই এনেকৈ দি দিছোঁ। তো এতিয়া আৰু অলপ দেৰি মই ইয়াতে সিজাই থাকিম আৰু অকণমান সোৱাদ অনুসৰি নিমখ ঢালি দিম। সোৱাদ অনুসৰি নিমখ ঢালি দিলোঁ আৰু অকণমান হালধি গুড়া দি দিম। বহুত টেষ্টি হয় খাবলৈ এইটো, একেবাৰে ভাপত সিজোৱা লেখিয়া লাগে। আৰু আৰু একেবাৰে গেছটো হেৰিকৈ দি দিব। আৰু মই ইয়াতে দি দিলোঁ হালধি গুড়া, একেবাৰে চিমত দি দিব গেছটো আৰু এনেকৈ সিজিবলৈ দিব। আৰু মই এতিয়া হালধি আৰু নিমখ ঢালি দিলোঁ আৰু আদা নহৰু ঢালি দিলোঁ আৰু অকণমান মই মছলা গুড়া দিম। তো চাই থাকিব, মই এতিয়া আকৌ ঢাকন লগাই দিম। মোৰ উতলিছে তৰকাৰী চক আৰু ধুনীয়াকৈ। আৰু এতিয়া আপোনালোকে ভাবিব পাৰে মাছখিনি এনেকৈ দি থৈছিলে আৰু হেৰি হ'লনে, চকচোন ধুনীয়াকৈ ইয়াত ওলাই গ'ল। আৰু হাফ ফ্ৰাই কৰি ল'ব মাছখিনি এনেকৈ বনাবলৈ। আৰু তিলখিনি মই কেনেকৈ ঢালিম, তো এইখিনি ধুনীয়াকৈ উতলিবলৈ দিম এতিয়া। আৰু ইয়াত চকচোন এনেকৈ মাছখিনি এটাও ভঙা নাই আৰু এজনী মাছ মই টুকুৰা কৰি লৈছিলোঁ। চক ধুনীয়াকৈ গোটা গোটা ভাগি আছে, দেখিছেনে গাইজ? আৰু এনেকৈ আপোনালোকে বনাই খাবচোন ঘৰত। তো এয়া হৈ আছে। আৰু মই এতিয়া ইয়াতে অকণমান ঢালি দিম ৰেড চিলি গুড়া, অকণমান ৰেড চিলি গুড়া ঢালি দিলোঁ এচামুচ। অকণমান জ্বলা হ'লে ভাল লাগে যিহেতু মাছৰ তৰকাৰী। আৰু ইয়াতে মই ঢালি দিম এতিয়া মছলা, জিৰা পাউডাৰ অলপ ঢালি দিছোঁ আৰু ধুনীয়াকৈ এইখিনি উতলাই থাকিম। চাওকচোন কালাৰ কি ধুনীয়া হৈছে আৰু একেবাৰে গোটেইখিনি ধুনীয়াকৈ সিজি গৈছে। আৰু ইয়াৰ চব মাছখিনি এটা ভঙা নাই, তো চাওকচোন কি ধুনীয়াকৈ হৈ আছে, দেখিছেনে? এইখিনি আৰু অলপ দেৰি মই উতলাই থাকিম। চব ইমান ধুনীয়াকৈ উতলি আছে। তো এতিয়া মই আৰু অলপ দেৰি ঢাকন লগাই উতলাই ল'ম। চব একেবাৰে ধুনীয়া আৰু ইমান ধুনীয়া চেণ্ট এটা আহিছে, কি ক'ব আৰু। চাওকচোন ইমান ধুনীয়াকৈ উতলি আছে আৰু চব মাছখিনি ধুনীয়াকৈ হৈ গৈছে। তো এতিয়া মই ঢালি দিম শেষত এয়া তিলখিনি, এনেকৈ তিলখিনি খুন্দি ল'লোঁ, কটাকুটিতে খুন্দি ল'লোঁ, ধুনীয়াকৈ পিচি ল'লোঁ। আৰু এতিয়া মই তিলখিনি ওপৰতে ঢালি দিলোঁ আৰু মই তিলখিনি অকণমান চাওক ধুনীয়াকৈ এতিয়া মই সিজিবলৈ দিম আৰু অলপ দেৰি। তো গাইছ ইয়াত তৰকাৰী একদম খাব আৰু, তিলৰ তৰকাৰী মাছৰ লগত বহুত টেষ্টি হয় খাবলৈ। অলপ দেৰি মই সিজাই ল'ম, অলপ চাই থাকিব। এতিয়া ইমান ধুনীয়া একদম চেণ্ট এটা ওলাই আছে নহয়। তো গাইছ একেবাৰে ঘৰত আপোনালোকে ট্ৰাই কৰি চাব, একেবাৰে বহুত ভাল লাগে। আৰু খাৰ দি বনাই খাব পাৰে আপোনালোকে। খাৰ দি মই এটা ৰেচিপি দেখুৱা আছে, আপোনালোকে চাই ল'ব। আৰু বলকচোন আৰু অলপ দেৰি উতলাৰ পাছত মই এয়া একো এতিয়া চব ঢালা হৈ গ'ল আৰু এতিয়া নাঢালোঁ একো। আৰু মই এতিয়া ঢাকন লগাই দিম আৰু অলপ দেৰি থোৱাৰ পাছত মই অফ কৰি দিম। গাইজ মোৰ হৈ গ'ল একদম তিলৰ তৰকাৰী চক, একেবাৰে ধুনীয়াকৈ হৈ গ'ল। আৰু এনেকৈ আপোনালোকে বনাই প্লিজ ট্ৰাই কৰি চাব। আৰু ইমানেই সোৱাদ, ইমান ধুনীয়া গোন্ধাই আছে। আৰু চাওকচোন ইমান ধুনীয়াকৈ তৰকাৰীখন হৈ গ'ল। এতিয়া বলকচোন অকণ দেৰি নমাই ল'ম আৰু আপোনালোকক মোৰ হৈ গ'ল, এয়া হৈ গ'ল তিলৰ তৰকাৰী চক, ইমান ধুনীয়াকৈ হৈ গৈছে। আৰু মই এতিয়া ভাত লৈছোঁ এয়া। আৰু মই ইয়াতে ভাতত আজি কি কি লৈছোঁ আপোনালোকক দেখাই দিছোঁ। এয়া হৈ গ'ল তিলৰ চাটনি, তিলৰ চাটনি যিহেতু। আৰু এইফালে হৈ গ'ল পটল ফ্ৰাই, আৰু এইফালে বিলাহী এপিচ, আৰু এইফালে হ'ল নেমু, আৰু এয়া শুকান জলকীয়া ফ্ৰাই কৰি ল'লোঁ, আৰু এইফালে হ'ল মাছ, ফ্ৰাই মাছ। তো এতিয়া মই তিলৰ তৰকাৰী আপোনালোকক দেখাম বলক, একেবাৰে ধোঁৱা ওলাইছে আৰু এয়া এটাও মাছ ভঙা নাই, দেখিছে নহয়? চাওকচোন ধুনীয়াকৈ
এতিয়া তিলৰ তৰকাৰীখিনি মই চাওকচোন কি ধুনীয়া হৈছে। এইখিনি একদম খাব খোৱাৰে কথা আৰু। তো এইফালে মই লৈ ল'ম তিলৰ তৰকাৰী লৈ লৈছোঁ। তো এইফালে দেখিছেনে গাইছ ধুনীয়াকৈ একেবাৰে মই ডাঠকৈ বনাইছোঁ অকণমান। তো ধুনীয়াকৈ ইয়াত লৈ লৈছোঁ আৰু মানে খাবলৈ আৰু বহুত টেষ্টি হ'ব। এইফালে আৰু এজনী মাছ লৈ লৈছোঁ মই। তো ধুনীয়াকৈ এতিয়া মোৰ ভাত খাজ হৈ গৈছে আজি এয়া। তো বলকচোন তো খাই বৈ কওঁ আৰু কেনেকুৱা হৈছে। আৰু একেবাৰে ধোঁৱা ওলাই আছে চাওকচোন। আৰু খাবলৈ যে বহুত টেষ্টি হয় আৰু আপোনালোকে ঘৰত এনেকৈ ট্ৰাই কৰি চাব। তো বলক মই খাই বৈ লওঁ আৰু আপোনালোকক জনাইছোঁ কেনেকুৱা হৈছে। মোৰ ভাত পানী খোৱা হৈ গ'ল আৰু ইমানে টেষ্টি লাগিলে তিলৰ তৰকাৰীৰ লগত এনেকৈ মাছ বনাই খাব। আৰু বহুত টেষ্টি হাফ ফ্ৰাই কৰি কিনে আৰু একেবাৰে বহুত টেষ্টি হয় খাবলৈ। আপোনালোকে প্লিজ প্লিজ ঘৰত ট্ৰাই কৰি চাব। আৰু মই খাই মানে ইমানেই টেষ্টি পাওঁ আৰু মই প্ৰায় বনাই থাকোঁ। তো ভাবিলোঁ আপোনালোককো অকণমান দেখাই দিওঁ। আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। আৰু কালি নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। আজিলৈ আহোঁ, বাই বাই।